Welcome to Haque Study Channel. মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই তোমালোকৰ ইংৰাজীৰ প্ৰথম চেপ্টাৰ হোলি দি ফেষ্টিভেল অফ কালাৰ ইতিমধ্যে মই পাৰ্ট 1ত বুজাই দিছোঁ। তো এতিয়া মই তোমালোকৰ লগত ফাৰ্ষ্ট চেপ্টাৰৰ কুৱেশ্যন এনচাৰ আলোচনা কৰিম। তোমালোকে মোৰ এই ভিডিঅ'টো চোৱাৰ সময়ত নিজৰ বহী আৰু কলম লৈ বহা, যাতে মই কৈ যোৱা প্ৰত্যেকটো কুৱেশ্যন এনচাৰৰ তোমালোকে নিজৰ বহীত লিখিব পাৰা। অহা দেৰি নকৰি আমি আমাৰ কুৱেশ্যন এনচাৰলৈ আগবাঢ়ো। তো তোমালোকৰ দিয়া আছে এনচাৰ দি ফ্লয়িং কুৱেশ্যনছ ইন কমপ্লিট চেণ্টেন্স। তলৰ দিয়া কুৱেশ্যনবোৰ সম্পূৰ্ণ বাক্যত লিখা। এনচাৰবোৰ সম্পূৰ্ণ বাক্যত লিখা। এ নম্বৰ দিয়া আছে হু আৰ টকিং এবাউট দেয়াৰ হলিডেজ। কোনে কোনে সিহঁতৰ বন্ধৰ দিনৰ বিষয়ে আলোচনা কৰি আছে। এনচাৰটো হ'ব ৰেডি, বেলি এণ্ড আৰ্কি আৰ টকিং এবাউট দেয়াৰ হলিডেজ। ৰেডি, বেলি আৰু আৰ্কিয়ে সিহঁতৰ বন্ধৰ দিনৰ বিষয়ে আলোচনা কৰি আছে। বি নম্বৰটো Who has planned to go to Shillong during the holidays for Holi? হোলীৰ কাৰণে বন্ধৰ দিনৰ সময়ত কোনে শ্বিলঙলৈ যোৱাৰ পৰিকল্পনা কৰিছিল? এনচাৰটো হ'ব ৰেডি has planned to go to Shillong during the holidays for Holi. হোলীৰ কাৰণে বন্ধৰ দিনৰ সময়ত ৰেডিয়ে শ্বিলঙলৈ যোৱাৰ পৰিকল্পনা কৰিছে। ই নম্বৰটো হ'ব With whom does Arki like to enjoy Holi? কাৰ সৈতে আৰ্কিয়ে হোলী উপভোগ কৰি ভাল পায়? এনচাৰটো Arki likes to enjoy Holi with her friends. আৰ্কিয়ে তাইৰ বন্ধু-বান্ধৱীসকলৰ সৈতে হোলী উপভোগ কৰি ভাল পায়। D. For how many days is Dole celebrated in Borpeta? Answer to Dole is celebrated 3 to 5 days in Borpeta. দৌল উৎসৱ 3 দিনৰ পৰা 5 দিনলৈ দৌল উৎসৱ বৰপেটাত পালন কৰা হয়। Next, what kinds of songs are sung in Borpeta during Holi? হোলীৰ সময়ত বৰপেটাত কোনবোৰ গীত গোৱা হয়? এনচাৰটো হ'ব জ্ঞান বয়ান and holy গীত are sung in Borpeta during Holi. জ্ঞান বয়ান আৰু হোলী গীত বৰপেটাত হোলীৰ সময়ত গোৱা হয়। F নম্বৰ What is performed at night during Holi? হোলীৰ সময়ত ৰাতিত কি সম্পাদন কৰা হয়? ভাওনা is performed at night during Holi. হোলীৰ সময়ত ৰাতিত ভাওনা উৎসৱ সম্পাদন কৰা হয়। Next আছে What is Suiri? Suiri কি? Suiri is the last day of Dole. Suiri হৈছে দৌল উৎসৱৰ শেষৰ দিন। তো 2 নম্বৰ আছে Write whether the following statements are true or false. তলত দিয়া ব্যাখ্যাবোৰৰ শুদ্ধ অশুদ্ধটো বাছি উলিয়াব দিছে। এই নম্বৰটো আছে Arki is planning to go to Shillong during holidays for Holi. হোলীৰ কাৰণে বন্ধৰ সময়ত আৰ্কিয়ে শ্বিলঙলৈ যোৱাৰ পৰিকল্পনা কৰিছিল। এইটো শুদ্ধ নে অশুদ্ধ সেইটো বাছি উলিয়াব লাগিব। তো ইয়াৰ এনচাৰ হ'ব ফলছ অৰ্থাৎ অশুদ্ধ। বি নম্বৰটো Dole is celebrated for 3 to 5 days in Borpeta. দৌল উৎসৱ বৰপেটাত 3 দিনৰ পৰা 5 দিনলৈ পালন কৰা হয়। এইটো ট্ৰু শুদ্ধ।
C নম্বৰ আছে কীৰ্তন ঘৰ ইজ ইন বৰপেটা। কীৰ্তন ঘৰ বৰপেটাত। এইটো শুদ্ধ, ট্ৰু। D নম্বৰটো পিপল অফ বৰপেটা প্লে উইথ ফাকু ডিউৰিং অল দি ডে অফ হোলি। বৰপেটাৰ জনসাধাৰণে অৰ্থাৎ বৰপেটাৰ মানুহে হোলীৰ প্ৰত্যেকটো দিনতে ফাকুৰে খেলে। এইটো অশুদ্ধ। এইখিনি হৈছে তোমালোকৰ প্ৰথম চেপ্টাৰৰ কুৱেশ্যন এনচাৰ। নেক্সট মই তোমালোকৰ প্ৰথম চেপ্টাৰৰ গ্ৰামাৰ ছেকশ্যনলৈ আহিম। তাৰ আগতে যদি তোমালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছা তেনেহ'লে লাইক কৰিবা আৰু তোমালোকৰ সহপাঠীৰ সৈতে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি তোমালোকৰ সহপাঠীকো সহায় কৰা। আৰু মই আপলোড কৰিবলগীয়া ভিডিঅ'বোৰ যদি তোমালোকে সোনকালে পাব বিচৰা তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা। অৱশেষত তোমালোকলৈ অসংখ্য ধন্যবাদ মোৰ চেনেলটো চোৱাৰ বাবে।